নমস্কাৰ আজিৰ এই ভিডিঅ'টোত আপোনালোকৰ বাবে লৈ আহিছো এটা ইন্টাৰেষ্টিং সেন্টেন্স আমি আমাৰ ডেইলি লাইফত কৈ থাকো যে চাহত বিস্কুটটো ডুবাই লোৱা সো এনে ধৰণৰ সেন্টেন্সবোৰ আমি কেনেদৰে ইংৰাজীত ক'ব পাৰো তাৰ বিষয়ে জানিবলৈ যত্ন কৰিম আজিৰ এই ভিডিঅ'টোত গতিকে ভিডিঅ'টো খুব ইন্টাৰেষ্টিং হ'ব আপোনালোকে স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক আপোনালোকেও এনে ধৰণৰ বাক্য অতি সহজে ক'ব পাৰিব এনে ধৰণৰ বাক্যবোৰ আমি ইংৰাজীত ক'বলৈ যাওঁতে আমি ব্যৱহাৰ কৰিব লাগে ডিপ ইনটু মানে হল আপুনি কিবা এটা বস্তু অন্য এটা বস্তুৰ মাজত হুমুৱাব আৰু তাক লগে লগে উলিয়াই আনিব তেনেকুৱা ক্ষেত্ৰত আমি ডিপ ইনটু ব্যৱহাৰ কৰিব পাৰো ধৰক আপুনি আপোনাৰ মূৰটো পানীত ভৰালে ধুবৰ কাৰণে ভৰালে আপুনি ভৰাই নথয় আপুনি ভৰাই প্লানি উলিয়াই আনে সো তেনেকুৱা ক্ষেত্ৰত আমি ডিপ ইনটু ব্যৱহাৰ কৰিব লাগে আপুনি পকেটত হাতখন ভৰালে পকেটত হাতখন ভৰাই আপুনি মোবাইলটো উলিয়াই আনিলে তেনেকুৱা ক্ষেত্ৰত আপুনি ব্যৱহাৰ কৰিব ডিপ ইনটু সো কেনেদৰে ব্যৱহাৰ কৰিম তাৰ বিষয়ে জানিবলৈ যাওঁতে আপোনালোকে এই এক্সাম্পল পাঁচটা চাওক আপোনালোকৰ বাবে কনসেপ্ট সহজ হৈ পৰিব এটা প্ৰথম বাক্যটো চাওক প্ৰথম বাক্যটো কি কৈছে ডিপ দা বিস্কিট ইনটু টি ডিপ দা বিস্কিট ইনটু টি মানে কি কৈছে ডিপ দা বিস্কিট বিস্কুটটো ডুবাই লোৱা কোড ডুবাই লোৱা ইনটু টি চাহত ডুবাই লোৱা সো প্ৰথমতে আপোনালোকে ব্যৱহাৰ কৰিব ডিপ তাৰ পিছত আপোনালোকে ব্যৱহাৰ কৰিব কি বস্তুটো চাহত ভৰাব কি বস্তুটো অন্য বস্তুৰ ভিতৰত ভৰাব তাৰ বিষয়ে ক'ব ডিপ দা বিস্কিট কোড ভৰাব into the tea এনে ধৰণে আপোনালোকে বাক্যখিনি ফৰ্ম কৰিব লাগিব নেক্সট সেন্টেন্স চাওক নেক্সট সেন্টেন্স কি কৈছে he dipped the biscuit into tea সো বাক্যটো কি কৈছে he dipped the biscuit he বিস্কুটটো ভৰাইছিল কোড ভৰাইছিল into tea তাৰ চাহত he বিস্কুটটো ডুবাই লৈছিল সো বিস্কুটটো ডুবাই আপুনি এৰি নিদিয়ে ডুবাই প্লানি উঠাই আনিব তাৰ পিছত খাব সো তেনেকুৱা ক্ষেত্ৰত আমি সদায় ব্যৱহাৰ কৰিব লাগে ডিপ into so আমি এই বাক্যটোত কলো he dipped the biscuit into tea he dipped the biscuit into tea মানে হল he চাহত বিস্কুটটো ডুবাই লৈছিল কফি হ'ব পাৰে টি হ'ব পাৰে জি গাখীৰ হ'ব পাৰে আপোনালোকে জি হয় তাৰ বিষয়ে ক'ব পাৰে ঠিক আছে নেক্সট সেন্টেন্স চাওক নেক্সট সেন্টেন্স কি কৈছে he dipped his hand into the water he dipped his hand into the water he পানীৰ তলত তাৰ হাতখন ভৰাইছিল and took his mobile out আৰু মোবাইলটো উলিয়াই আনিছিল ধৰক মোবাইলটো পানীত পৰি গল তেতিয়া আপুনি কি কৰিব আপুনি লগে লগে হাতখন ভৰাই মোবাইলটো পানীৰ তলৰ পৰা উলিয়াই আনিব সো তেনেকুৱা ক্ষেত্ৰত আমি কি কৰিব লাগিব he dipped his hand into the water he তাৰ হাতখন পানীত ভৰাইছিল and took his mobile out আৰু তাৰ মোবাইলটো উলিয়াই আনিছিল সো আমি মোবাইলটো পানীত হুমাই থাকিব লাগিব আপোনাৰ মোবাইলটো পানীত হুমোৱাৰ লগে লগে আপুনি কি কৰিব আপুনি পটাপট হাতখন পানীত ভৰাব আৰু মোবাইলটো উলিয়াই আনিব সো তেনেকুৱা ক্ষেত্ৰত আমি ব্যৱহাৰ কৰিলো he dipped his hand into সো dipped into ব্যৱহাৰ কৰিলো এটা চাওক নেক্সট সেন্টেন্স কি কৈছে he dipped his hand into his pocket সো বাক্যটো কি কৈছে he dipped his hand into his pocket he তাৰ হাতখন তাৰ পকেটত ভৰাইছিল and put out a 100 rupees note so বাক্যটো কি he dipped his hand into his pocket he তাৰ পকেটত হাতখন ভৰাইছিল and put out a 100 rupees note আৰু এটা 100 টকীয়া নোট উলিয়াই আনিছিল আপুনি ধৰক কাৰোবাক পইচা দিবলগীয়া হল আপুনি পকেটত হাতখন ভৰাই পেলাই আপুনি ৰখি থাকিব নেকি আপুনি ৰখি নাথাকে 100 rupees নোট এটা উলিয়ালে আৰু আপুনি তেখেতক দি থৈ আহিব সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কম he dipped his hand into his pocket and put out a 100 rupees note ha তেওঁ পকেটত হাতখন ভৰাইছিল আৰু এটা 100 টকীয়া নোট উলিয়াই আনিছিল ঠিক আছে লাস্ট এক্সাম্পলটো চাও লাস্ট এক্সাম্পলটো কি কৈছে she dipped her head into the water she dipped her head into the water she dipped কলো তাৰ পিছত কি ভৰাইছিল তাইৰ মূৰটো ভৰাইছিল she dipped her head তাইৰ মূৰটো ভৰাইছিল কোড ভৰাইছিল into the water পানীত তাই মূৰটো ভৰাই দিছিল ধৰক আপুনি মূৰত সাবুন মাৰি থৈছে আপুনি পানীত মূৰটো ভৰাই দিলে ধুবৰ কাৰণে ভৰাই দিলে সো তেনেকুৱা ক্ষেত্ৰত আপুনি মূৰটো ভৰাই নথয় আপুনি ভৰাই প্লানি উলিয়াই আনিব সো তেনেকুৱা ক্ষেত্ৰত আমি কি কম she dipped her head into the water তাইৰ মূৰটো পানীৰ তলত ভৰাইছিল এনে ধৰণে আমি কিবা এটা বস্তু কিবা ডুবাই লোৱা বা ডুবাই থোৱা বুলি ক'বলৈ যাওঁতে আমি ব্যৱহাৰ কৰিব লাগে ডিপড ইনটু সো আশা কৰো এই ভিডিওটোৰ পৰা আপোনালোকে নিশ্চয় জানিব পাৰিলে ডিপ ইনটু আমি কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব লাগে যদি এই ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আৰু আপোনালোকৰ যদি কিবা কোৱেশ্চন আছে কিবা টপিক আছে কমেন্ট বক্সৰ মাধ্যমেৰে আপোনালোকে মোক জনাব পাৰে আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি লব মই যেতিয়া এনে ধৰণৰ ভিডিও আপলোড কৰিম আপোনালোকে নটিফিকেশন পাব আৰু টাইম মতে ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও